এগৰাকী নিস্বার্থ সমাজকর্মীৰ করুণ জীবন গাথা। সমাজৰ হকে জীৱনৰ মূল্যবান সময় ত্যাগ কৰা এইগৰাকী সমাজকর্মী এতিয়া ৰোগাক্ৰান্ত হৈ অকলশৰীয়া। নাম উদয় চেতিয়া ফুকন। এসময়ত কংগ্ৰেছৰ শীৰ্ষ পদত কাৰ্যনিৰ্বাহ কৰিছিল তেওঁ। প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰৰ দৰে গুৰুত্বপূৰ্ণ পদত দায়িত্ব পালন কৰা উদয় চেতিয়া ফুকন আছিল বিভিন্ন সামাজিক কাম কাজত আগৰণুৱা। নৰকাসুৰ হাইস্কুলৰ প্ৰতিষ্ঠাপক শিক্ষক হিচাপে শিক্ষকতাৰ সৈতেও জড়িত আছিল তেওঁ। কিন্তু সংসাৰ বুলিবলৈ কোনো নথকা মানুহজন এতিয়া অসহায়। ৰোগাক্ৰান্ত হৈ অকলে তেওঁ যুঁজিবলগীয়া হৈছে জীৱন মৃত্যুৰ সৈতে। চিকিৎসাৰ বাবে যত্ন আৰু ধন দুয়োটাৰে বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এসময়ৰ সক্ৰিয় সমাজকৰ্মীগৰাকী। উদয় চেতিয়া ফুকনৰ এই দুৰৱস্থা দেখি অসম কছাৰী জাতীয় পৰিষদৰ সাধাৰণ সম্পাদক তথা ৰাইজৰ দলৰ ত্যাগী নেতা চিফু উজ্জ্বল বসুমতাৰীয়ে কি আহ্বান জনালে চাওঁ হওক। আজি আপোনাক আমি দিশপুৰ হস্পিটেললৈ নিমন্ত্ৰণ কৰি আনিছোঁ এটা কথাৰ কাৰণে। আমি আজি সকলো অসমবাসীক জনাব বিচাৰোঁ যে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এই দিশপুৰ হস্পিটেলৰ পৰা আমাৰ ঘৰৰ ওচৰৰে নিচেই কাষৰ মিষ্টাৰ শ্ৰীযুত উদয় চেতিয়া ফুকন ডাঙৰীয়া, তেখেতে আজি 25 তাৰিখে ৰাতিপুৱা আৰ্লি মৰ্ণিঙত তেখেতে মৰ্ণিং ৱাক কৰিবলৈ গৈছিল। হঠাতে তেখেতে মানে মৰ্ণিং ৱাক কৰি থাকোঁতে তেখেতৰ বেলেঞ্চটো হেৰাই তেখেতে ঢলি বাগৰি পৰে আৰু লগত এজন তেখেতৰ নাইবাৰ আমাৰ এক্স ছাৰ্ভিচমেন হেৰি এছ বিৰ বানেশ্বৰ নাৰজাৰী ডাঙৰীয়া দেৱে তেখেতক লৰালৰিকৈ তৎকালীন হিচাপত তেখেতক গাড়ীত উঠাই আনি হস্পিটেলত এডমিট কৰে। কিন্তু আজি মই এই সংবাদ মাধ্যমেৰে এই কথাটো জনাব বিচাৰোঁ যে এই মানুহজন উদয় চেতিয়া ফুকন ডাঙৰীয়াই আজি আমি 20-30 বছৰ ধৰি দেখা পাইছোঁ তেখেতে সম্পূৰ্ণভাৱে ৰাজনৈতিক লগত হওক বা সামাজিক ক্ষেত্ৰতে হওক সকলোৰ লগত তেওঁ জড়িত আছে আৰু তেখেতক হয়তো অসমৰ খুব কম মানুহে মানে চিনি নাপায়। কিন্তু মেক্সিমাম মানুহে তেখেতক জানে উদয় চেতিয়া ফুকন কোন হয়। তেখেত এজন পলিটিকেলি খুব এক্টিভ পাৰ্চন আছিল। আজি তেখেতে এই দিশপুৰ হস্পিটেলত আহি এডমিট হৈ আছে আৰু মই এই দিশপুৰ হস্পিটেলৰ পৰা আজি পলিটিকেলৰ সকলো আমাৰ ধৰক আজি হিমন্ত বিশ্ব ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়াকে হওক বা পীযুষ হাজৰিকা ডাঙৰীয়া সকলোকে অনুৰোধ কৰোঁ যে তেখেতে আজি হস্পিটেলত মানে বেডত আছে কিন্তু তেখেত এজন অকলশৰীয়া। গতিকে আপোনালোকে যদি কণ মানুহ সময় উলিয়াই তেখেতক এবাৰ দেখা দিয়ে সঁচাকৈ আমি অসম কছাৰী জাতীয় পৰিষদৰ তৰফৰ পৰা বিৰাট আনন্দ পাম। সেইকাৰণে কৈছোঁ আজি ধৰক পলিটিকেল লাইনত আজি হিতেশ্বৰ শইকীয়া দিনৰ পৰাই হিতেশ্বৰ শইকীয়াই হওক বা তৰুণ গগৈ ডাঙৰীয়াই হওক আৰু হিমন্ত বিশ্ব ডাঙৰীয়াই হওক বা পীযুষ হাজৰিকাই হওক তেখেতলোকে এই আমাৰ উদয় চেতিয়া ফুকন ডাঙৰীয়াক ভালকৈ জানে আৰু সেইকাৰণে মই আজি ক'বলৈ বাধ্য। আজি মই এজন ছ'চিয়েল ছাৰ্ভিচ হিচাপত সমাজৰ কাম কৰা এজন নেতা আৰু এজন সদস্য হিচাপে ক'বলৈ বাধ্য হৈছোঁ যাতে আপোনালোকে এই উদয় চেতিয়া ফুকনক যাতে অনাগত দিনত খুব ভালকৈ সুস্থভাৱে সবলভাৱে উঠি আহিব পাৰে তেওঁ সুস্বাস্থ্য কামনা কৰে। সেইকাৰণে আজি মই এই সংবাদ মেলৰ যোগেদি আপোনালোকক জনাইছোঁ। এইটো কাৰণে কাৰণ বহুতে গম নাপাবও পাৰে সেইটো কাৰণে মই মানে সংবাদ মাধ্যমৰ যোগেদি সকলো অসমবাসীক আজি মই জনালোঁ। ধন্যবাদ। জনাটো হ'ল মোৰ লগৰ একে মানে একেলগে আমি ৰাতিপুৱা সদায় যাওঁ মৰ্ণিং ৱাক কৰিবলৈ। ৰাস্তাত গৈ থাকোঁতে অকস্মাত তেখেতক শুন কৰিটো উজুত কৰাৰ নিচিনা হৈ যায়। তাৰপিছত মই দেখিলোঁ কি লগতে ধৰি পেলাই লাহেকৈ ছাইডত বহাই থ'লোঁ। হোৱাৰ পিছত মই চিন্তা কৰিলোঁ মোৰ ফেমিলিও আছিলে
তো ফেমিলিক মই কলো তুমি পড়িব নিদিব সাইডে পড়বে ধৰি ৰাখিব মই গাড়ীখন লৈ আনো ঘৰৰ পৰা কৈ পেলাই গৈ আছো তাৰপিছত অটো এখন পালো আনিলো আনি পেলাই একেটক মই অটোৰ উঠাই লৈ ঘৰ গ'ল তাৰপিছত একেটক যিখিনি গাৰ্জেন অকল আছিলে কাকৰ নিজৰ ভাই আছিল নিজৰ ভিনেক আছিল একেটকলৈ মই খবৰ দিলোঁ তাৰপিছত তাৰ আহাৰ হস্পিটেলত নালা নানালৈকে আমি ফাৰ্ষ্ট ট্ৰিটমেণ্ট কৰিছিলোঁ তেখেতক বাল্টিত দুটা পৰি জোবৰাই দিছোঁ আৰু ডিঙিত অকণ পানী খাৱা দিলোঁ তাৰপিছত একেটক আমি সেই হিচাপে হস্পিটেল আমি দিছপুৰ হস্পিটেল লৈ আনিলোঁ।